Good afternoon, students. Today I am going to teach you the last but one paragraph of Nelson Mandela's second chapter, page number 21. It is from these comrades in the struggle that I learned the meaning of courage. It is from these comrades. Comrades মানে একে দলভুক্ত সদস্য নেলসন মেণ্ডেলাই যিসকলক লৈ পেলাই শ্বেতাংগসকলৰ বিৰুদ্ধে আন্দোলন কৰিছিল তেওঁলোকক তেওঁ কমৰেডছ বুলি কৈছে সহযোগী বন্ধুসকলৰ পৰা তেওঁ শিকিছিল that I learned মই শিকিছিলোঁ কি শিকিছিলোঁ the meaning of courage সাহসৰ অৰ্থ কি সাহস এই শব্দটোৰ অৰ্থ কি এই কথাটো নেলসন মেণ্ডেলাই তেওঁৰ সহযোগী আন্দোলনকাৰীসকলৰ পৰা শিকিছিল Time and again I have seen men and women risk and give their lives for an idea. I have seen men stand up to attacks and torture without breaking, showing a strength and resilience that defies the imagination. There we say, time and again, প্ৰায়ে I have seen men and women risk বহুত মানুহক মই দেখা পাইছোঁ বহুত তিৰোতাক মই দেখা পাইছোঁ কি দেখা পাইছোঁ ৰিস্ক বিপদ সংকুল পৰিস্থিতি গ্ৰহণ কৰা যে জীৱনত বিপদ আহে আহক ৰিস্ক এণ্ড গিভ দেয়াৰ লাইফছ এনেকৈ জীৱন বলিদান দিয়াও মই বহুত মানুহ আৰু তিৰোতাক দেখা পাইছোঁ কিহৰ কাৰণে ফৰ এন আইডিয়া কিবা এটা ভাৱাদৰ্শৰ কাৰণে কিবা আদৰ্শৰ কাৰণে মই বহুত মানুহক বিপদ সংকুল পৰিস্থিতি গ্ৰহণ কৰা নাইবা তেওঁৰ জীৱনক বলিদান দিয়াও মই দেখা পাইছোঁ আৰু কি দেখা পাইছোঁ I have seen men stand up to attacks and torture এনেকৈ তেওঁলোকক মই আক্ৰমণৰ নাইবা অত্যাচাৰৰ বলি হোৱাও দেখা পাইছোঁ কিন্তু তেওঁলোকে তেওঁলোকৰ উদ্দেশ্যৰ পৰা উইদাউট ব্ৰেকিং কেতিয়াও ফালৰিকতে অহা নাছিল showing a strength and resilience that defies the imagination যিটো কল্পনাই কৰিব নোৱাৰি অকল্পনীয়ভাৱে তেওঁলোকে তেওঁলোকৰ নিজৰ শক্তি আৰু ক্ষমতা প্ৰদৰ্শন কৰি বিশেষ আদৰ্শৰ কাৰণে বহুত মানুহ আৰু বহুত তিৰোতাক এনেকৈ তেওঁলোকে বহুত আক্ৰমণ নাইবা অত্যাচাৰৰ বলি হোৱা স্বত্তেও তেওঁলোকে বিপদ সংকুল পৰিস্থিতিক গ্ৰহণ কৰি এনেকৈ তেওঁলোকৰ জীৱন বলিদান দি হ'লেও তেওঁলোকে তেওঁলোকৰ আদৰ্শৰ পৰা কেতিয়াও ফালৰিকতে অহা নাছিল এনেকৈ বহুত মানুহ আৰু বহুত তিৰোতাক মই দেখা পাইছোঁ I learned that courage was not the absence of fear বহু দৰকাৰী কথা কৈছে তেওঁ কৈছে মই শিকিছিলোঁ সেই কমৰেডসকলৰ পৰা সেই বন্ধুসকলৰ পৰা কি that courage was not the absence of fear but the triumph over it courage সাহসী মানুহ সেইজন যে তেওঁৰ ভয় নাথাকিব কিবা এটা কাম কৰিবলৈ সাহসী মানুহজনৰ ভয় থাকিব পাৰে কিন্তু but the triumph over it কিন্তু সেই ভয়টোৰ ওপৰত বিজয় লাভ কৰাটোৱে হৈছে সাহস সেই ভয়টো পৰাভূত কৰাটোৱে হৈছে সাহস তাৰমানে সাহস কি সাহস মানে এইটো নহয় যে তাতে ভয় নাথাকিব ভয় থাকিব পাৰে কিন্তু সাহসৰ অৰ্থ হৈছে সেই ভয়টোক পৰাভূত কৰা বা সেই ভয়টোৰ ওপৰত বিজয় লাভ কৰা পিছতে আৰু কৈছে the brave man is not he who does not feel afraid সাহসী মানুহ মানেই যে ভয় নকৰিব সেইটো কথা নহয় but he who conquers that fear ভয় থাকিব পাৰে কিন্তু তেওঁ সেই ভয়টোৰ ওপৰত জয়লাভ কৰিব লাগিব সেই ভয়টোক পৰাভূত কৰিব লাগিব সেই ভয়টোক যিয়ে পৰাভূত কৰিব পাৰে সেই ভয়টোৰ ওপৰত যিয়ে বিজয় লাভ কৰিব পাৰে সেইটো হৈছে সাহসী মানুহ মানেই যে ভয় নাথাকিব সেইটো নহয় ভয় থাকিব পাৰে কিন্তু সেই ভয়টোৰ ওপৰত জয়লাভ কৰা বা সেই ভয়ক পৰাস্ত কৰা পৰাভূত কৰাৰ নামেই হৈছে সাহস বা তেওঁই হৈছে সাহসী মানুহ See next paragraph. No one is born hating another person because of the color of his skin or his background or his religion. কোনো মানুহেই আন একজন মানুহ তেওঁ বেলেগ ৰঙৰ কলা ৰঙৰ বা বগা ৰঙৰ বা তেওঁৰ জন্মৰ পৃষ্ঠভূমি বেলেগ
তেওঁ বেলেগ জাত বেলেগ কুলত জন্মগ্ৰহণ কৰিছে বা বেলেগ ধৰ্মৰ বাবেই কোনো মানুহেই আনজন মানুহৰ প্ৰতি ঘৃণাৰ ভাৱ লৈ কেতিয়াও জন্মগ্ৰহণ নকৰে বুলি নেলছন মেণ্ডেলাই কৈছে। হেট খুবেই দৰকাৰী কথা ইয়াতে যে no one is born hating another person। কোনো মানুহেই বেলেগ মানুহৰ প্ৰতি তেওঁ যি ধৰ্মৰে নহওক কিয়, যি ৰঙৰে নহওক কিয়, যি পৃষ্ঠভূমিত তেওঁৰ জন্ম নহওক কিয়, সেইকাৰণে তেওঁ কেতিয়াও ঘৃণাৰ ভাৱটো জন্মতে তেওঁৰ লগতে লৈ নাহে। ঘৃণাৰ ভাৱ লৈ কোনো মানুহে বেলেগ মানুহৰ প্ৰতি হিংসাৰ ভাৱ লৈ নাহে, হিংসাৰ ভাৱ লৈ জন্মগ্ৰহণ নকৰে। তেতিয়াহ'লে হিংসাটো কেতিয়া শিকে? নেলছন মেণ্ডেলাৰ মতে পিপুল মাষ্ট লাৰ্ণ টু হেট। হিংসা কৰিবলৈ শিকে, এইটো জন্মৰ লগত নাহে, শিকে। কেতিয়া শিকে? ডাঙৰ দীঘল হোৱাৰ পিছত। এণ্ড ইফ দে কেন লাৰ্ণ টু হেট, আৰু হিংসা কৰিবলৈ যদি জন্মৰ পিছত শিকে, দে কেন বি টট টু লাভ, ফৰ লাভ কামছ মোৰ নেচাৰেলি টু দ্য হিউমেন হাৰ্ট দেন ইটছ অপজিট। খুবেই দৰকাৰী কথা কৈছে নেলছন মেণ্ডেলাই যে মানুহে যদি হিংসাৰ ভাৱটো জন্মতে লৈ নাহে, জন্মৰ লগতে জন্মৰ পিছত যদি হিংসাৰ ভাৱটো জন্মতে যদি লৈ নাহে, তেতিয়াহ'লে হিংসা কৰাটো মানুহে পিছত শিকে। আৰু হিংসা কৰাটো যদি পিছত শিকে, তেতিয়া ভাল পোৱা কি বস্তু সেইটোও সিহঁতক শিকাই দিব পৰা যাব বুলি নেলছন মেণ্ডেলাই কৈছে। যে সিহঁতক ভাল পোৱাৰ ভাৱটোও শিকাই দিব পৰা যাব, কাৰণ নেলছন মেণ্ডেলাৰ মতে ভাল পোৱা মানুহৰ মাজত অধিক স্বাভাৱিকভাৱে আহে হিংসাতকৈ। হিংসা যিমান যেনেদৰে মানুহৰ মাজত আহে, তাতকৈ ভাল পোৱাৰ ভাৱটো আৰু অতি স্বাভাৱিকভাৱে মানুহৰ মাজত আহে। গতিকে হিংসাতকৈ মানুহক ভাল পোৱাৰ ভাৱটো শিকাই দিব পৰাটো অতি সহজ কাম হ'ব বুলি নেলছন মেণ্ডেলাই কৈছে। Even in the grimmest times in prison, when my comrades and I were pushed to our limits, I would see a glimmer of humanity. Glimmer of humanity, মানৱতা বা মানৱতাৰ ৰেঙনি in one of the girls, perhaps just for a second, but it was enough to reassure me and keep me going. তেওঁ কৈছে তেওঁ যেতিয়া জেলত আছিল, তেওঁৰ যেতিয়া কমৰেডছ সহযোগীবোৰ জেলত আছিল, সেই ভয়ংকৰ সময়তো, যি সময়ত তেওঁলোকক কষ্টৰ আটাইতকৈ দুখজনক অৱস্থাত ৰখা হৈছিল, সীমা নোহোৱা কষ্টত তেওঁলোকক যেতিয়া ৰখা হৈছিল, তাকেই কৈছে ইভেন ইন দ্য গ্ৰিমেষ্ট টাইমছ ইন প্ৰিজন, অতি ভয়ংকৰ সময়তো, যি সময়ত তেওঁলোকক অতি কষ্টৰ সময়ত ৰখা হৈছিল, সেই সময়তে নেলছন মেণ্ডেলাই কি দেখা পাইছিল? একজন প্ৰহৰীৰ মাজত কি দেখা পাইছিল? গ্লিমাৰ অফ হিউমেনিটি, মানৱতাৰ ৰেঙনি দেখা পাইছিল। হ'ব পাৰে অতি কম সময়ৰ কাৰণে, ইট মে বি ফৰ এ ছেকেণ্ড, যদিও কম সময়ৰ কাৰণে প্ৰহৰী এজনৰ মাজত মানৱতাৰ ৰেঙনি দেখা পাইছিল, তথাপি এই মানৱতাৰ ৰেঙনিটোৱে তেওঁৰ কাৰণে যথেষ্ট আছিল তেওঁৰ বিশ্বাস পুনৰ ঘূৰাই অনাত। এইটোৱে যথেষ্ট আছিল। যদিও অলপ সময়ৰ কাৰণে এই মানৱতাটো দেখুৱাইছিল, কোনে দেখুৱাইছিল? জেলৰ একজন প্ৰহৰীয়ে যদিও অলপ সময়ৰ কাৰণে দেখুৱাইছিল, তথাপি এই মানৱতাৰ ৰেঙনিটোৱে তেওঁৰ আত্মবিশ্বাস ঘূৰাই আনিছিল, আৰু তেওঁ এই আত্মবিশ্বাসেৰে তেওঁ আগুৱাই গৈ আছিল। কি আত্মবিশ্বাস? যে মানুহৰ মাজত যিটো মানৱতা, যদিও তেওঁলোকক কষ্টত ৰখা হৈছিল, জেলত ৰখা হৈছিল, তথাপি সেই জেলৰে প্ৰহৰী এজনে তেওঁৰ প্ৰতি হ'ব পাৰে অতি কম সময়ৰ কাৰণে যি মানৱতা দেখুৱাইছিল, সেই মানৱতাই তেওঁৰ আত্মবিশ্বাস ঘূৰাই আনিছিল, আৰু সেই আত্মবিশ্বাসক সম্পদ হিচাপত লৈ পেলাই তেওঁ আগবাঢ়ি গৈছিল যে মানুহৰ মাজত ভাল পোৱাৰ ভাৱটো নিশ্চয় জগাই দিব পৰা সম্ভৱ। তেওঁ কৈছে লাষ্টৰ লাইনত, মেনছ গুডনেছ ইজ এ ফ্লেম। খুবেই দৰকাৰী কথা। তেওঁ কৈছে মানুহৰ মাজত যিটো ভাল গুণ, সেইটো হৈছে এটা শিখা, জুইৰ শিখা। মেনছ গুডনেছ ইজ এ ফ্লেম দেট কেন বি হিডেন। এই জুইৰ শিখাটো হয়তো লুকাই ৰাখিব পৰা যাব পাৰে, কেন বি হিডেন, লুকাই ৰাখিব পৰা যাব পাৰে, বাট নেভাৰ ডিষ্টিংগুইছড, কিন্তু কেতিয়াও নুমাই দিব পৰা নাযাব। অৰ্থাৎ মানুহৰ মাজত যিটো ভাল গুণ, যিটো মানৱতাৰ গুণ, সেই মানৱতাৰ গুণটো, এই ভাল গুণটো লুকাই ৰাখিব পৰা যাব পাৰে, কিন্তু কেতিয়াও এক্সটিংগুইছড, একদম বিলীন বা একদম শেষ কৰি দিব পৰা নাযায়। So this is the end
of the second part of Nelson Mandela. Now see the questions and answers. Already মই তোমালোকক questions answer বৰ হোৱাটছএপত দি দিছোঁ ইয়াত থকা প্ৰশ্নৰ উত্তৰবোৰ তোমালোকে ভালকৈ চাই ল'বা তোক মই পঢ়ি দিছোঁ কেইটামান এই পাৰ্টটোৰ যিটো প্ৰথম question আছে what do the military generals do military generals কি কৰিছিল অৰ্থাৎ নেলসন মেণ্ডেলাৰ প্ৰতি কি আচৰণ কৰিছিল how has their attitude changed and why তেওঁলোকৰ দৃষ্টিভংগী আজিৰ দিনটোত কেনেকৈ পৰিৱৰ্তন হ'ল আৰু কিয় পৰিৱৰ্তন হ'ল এতিয়া নেলসন মেণ্ডেলা দেশৰ ৰজা হৈছে তেওঁ ৰাষ্ট্ৰপতি হৈছে গতিকে ৰাষ্ট্ৰপতিৰ প্ৰতি আগত যিটো মনোভাৱ দেখুৱাইছিল আমি জানো আগত নেলসন মেণ্ডেলাক এৰেষ্ট কৰিছিল জেলত ভৰাই থৈছিল কিন্তু আজি সেই মনোভাৱ নাই আজি নেলসন মেণ্ডেলাক কি কৰিছে কংগ্ৰেচুলেট জনাইছে অভিনন্দন জনাইছে আনুগত্য প্ৰকাশ কৰিছে answered the highest generals of the South African Defense Force and police saluted Mandela and pleased their loyalty salute কৰিছে মেণ্ডেলাক আৰু কি কৰিছে অংগীকাৰ কৰিছে তেওঁলোকে আনুগত্য হৈ থাকিব বুলি অংগীকাৰ কৰিছে not too many years ago they would not have saluted him but arrested him বেছি বছৰ হোৱা নাই অৰ্থাৎ মাত্ৰ কেইবছৰমান আগতে নেলসন মেণ্ডেলাক কি কৰিছিল সৈন্য বিভাগৰ যিজন সেনাধ্যক্ষ আছে তেওঁলোকে নেলসন মেণ্ডেলাক কি কৰিছিল জেলত ভৰাই থৈছিল আৰু সেলুটো কৰা নাছিল arrested him তেওঁ বন্দী কৰিছিল This change of attitude was due to the fact that Mandela became the president of the newly elected democratic and non-racial government of South Africa. He is a salute to জনাইছে এই অভিনন্দন জনাইছে বা এই আনুগত্য প্ৰকাশ কৰিছে কিয় কাৰণ নেলসন মেণ্ডেলা জাতি বৰ্ণ ভেদাভেদ নথকা এটা গণতান্ত্ৰিক চৰকাৰৰ তেওঁ আজি কি হৈছে আজি তেওঁ ৰাষ্ট্ৰপতি হৈছে পিছৰ কোৱেশ্চনটো চোৱা why were two national anthems sung in the inaugural ceremony of the first non-racial government of South Africa? South Africa a non-racial jitu government hall tar udbodhoni onusthanot kyo duta rashtriya sangit goa hoisil answer so in the inaugural ceremony of the first non-racial government of South Africa two national anthems were sung which meant that both the white and the black paid reverence to their different national anthems. দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিল তাৰ মানে শ্বেতাংগসকলে আৰু কৃষ্ণাংগসকলে উভয় ৰাষ্ট্ৰীয় সংগীতৰ প্ৰতি কি যাচিছিল সন্মান প্ৰদৰ্শন কৰিছিল ৰিভাৰেন্স সন্মান দেখুৱাইছিল দুটা কৃষ্ণাংগসকলৰ যিটো ৰাষ্ট্ৰীয় সংগীত আছিল আৰু শ্বেতাংগসকলৰ যিটো ৰাষ্ট্ৰীয় সংগীত আছিল উভয় দলে এই দুটা ৰাষ্ট্ৰীয় সংগীতৰ প্ৰতি কি যাচিছিল সন্মান যাচিছিল সন্মান প্ৰদৰ্শন কৰিছিল সেইকাৰণে দুটা ৰাষ্ট্ৰীয় সংগীত গাইছিল আৰু এটা কাৰণ আছে দিস অলসো সিম্বলাইজড the equality of both the black and the white আৰু এই যে একেলগে গাইছিল দুটাই ৰাষ্ট্ৰীয় সংগীত আৰু এই দুটা ৰাষ্ট্ৰীয় সংগীতে শ্বেতাংগ আৰু কৃষ্ণাংগসকলৰ সমতা দেখুৱাইছে ইকুৱেলিটি সিহঁতে যে সমান তাৰ মাজত যে ভেদাভেদ ভাৱ নাই এইটো প্ৰদৰ্শন কৰিবলৈ তেওঁলোকে একেলগে শ্বেতাংগ আৰু কৃষ্ণাংগসকলে একেলগে দুটা ৰাষ্ট্ৰীয় সংগীত গাইছিল আৰু পিছৰ প্ৰশ্নকেইটা তোমালোকে চাই ল'বা মই অলৰেডি হোৱাটছএপত দি দিছোঁ কিবা অসুবিধা হ'লে মোক ক'বা so this is the end of today's class thanks